Hello everyone, welcome back to my channel. If you are new to the channel, subscribe and press the bell icon. If you want to subscribe to my video, comment on the MBBS, homeopathy, ayurveda, BDS, how to do it. তারে হল এটা অ্যালোপ্যাথিক হয় এটা তো হল আয়ুর্বেদিক হয় আর এটা তো হল হোমিওপ্যাথিক হয় আর এটা হল ডেন্টাল রিলেটেড যেটো বিডিএস বলি কো আমি ডেন্টাল সার্জন তো প্রথমতে হল অ্যালোপ্যাথিক অ্যালোপ্যাথিকর কি হয় এমবিবিএস আছে এমবিবিএস তো হল আন্ডার গ্রাজুয়েট তার পিছত কি হয় আন্ডার গ্রাজুয়েট হই পিনে পোস্ট গ্রাজুয়েশন করিব তো এমবিবিএস তার পিছত পিজি আছে এমডি করে বা এমএস করে সার্জন বনে বা মেডিসিন স্পেশালিস্ট হয় বা তার উপরেও তো থাকে সুপার স্পেশালিস্ট তো হেটো হল অ্যালোপ্যাথিক ব্রাঞ্চ তো তার প্রাইমারি কি হবো লাগিব যেনেকুৱা আপুনি সায়েন্স পড়িব ক্লাস টেন পাছ কৰিবই লাগিব তাৰপিছতে সায়েন্সত ভাগ হৈ যায় ষ্ট্ৰীম হৈ যায় ধৰি লওক সায়েন্সত পঢ়িলে ক্লাছ ইলেভেনত কোনোবা কমাৰ্চত পঢ়িলে কোনোবা আৰ্টছত পঢ়িলে তেনেকুৱা টেন ইজ কম্পালচৰি তাৰপিছতহে ভাগ হয় তেনেকুৱা এম বি বি এছটো কম্পালচৰি এলোপেথিকত তাৰপিছতহে ভাগ হৈ যাব যে পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টত স্পেচিয়েলিটি কৰিলে তো সেইটো ভাগ ভাগ হৈ যাব তো এলোপেথিকৰ প্ৰাইমাৰী ব্ৰাঞ্চ হ'বগৈ এম বি বি এছ তো সেইটো হ'ল এলোপেথিক তো নেক্সট ব্ৰাঞ্চটো হ'ল বি ডি এছ তো বি ডি এছটো কি হ'ল ডেণ্টেল ৰিলেটেড দাঁতৰ ৰিলেটেড হয় তো সেইটো এলোপেথিকৰ এটা ব্ৰাঞ্চে হয় যে এম বি বি এছৰ পৰা কাটি পিনে অকল দাঁতৰ বিভাগটো ডেণ্টেলত আহি গ'ল বি ডি এছত আহি গ'ল তো সেইটো বি ডি এছ তাৰপিছত আহিলে আয়ুৰ্বেদিক আয়ুৰ্বেদিকত আয়ুষত আয়ুৰ্বেদিক ডক্টৰ হয় আয়ুৰ্বেদিক এটা ব্ৰাঞ্চ হয় আৰু হোমিঅ'পেথিক আছে এইটো এম বি বি এছ যে কোৱা হয় চবেই কয় এলোপেথিকৰটো এম বি বি এছ বুলি ক'লে অঁ এম বি বি এছ ডক্টৰ নেকি আপুনি এইটো চবেই গম পায় যে এম বি বি এছ কোৱা হয় এলোপেথিকৰ ডক্টৰক আয়ুৰ্বেদিক ডক্টৰক কি বুলি কয় সেইটো শ্বৰ্ট ফৰ্মতো কোনো নাজানে মানে বহুতে নাজানে তাক কোৱা হয় বি এ এম এছ তো বি এ এম এছ য'ত যাৰ যোন ডক্টৰৰ নামৰ পিছত যদি লিখা থাকে বি এ এম এছ তো সেইটো হ'ল আয়ুৰ্বেদিক ডক্টৰ আৰু যদি হোমিঅ'পেথিক ডক্টৰ হয় তো সিহঁতে কি লিখিব বি এইচ এম এছ তো এইকেইটা চাৰিটা ব্ৰাঞ্চ কমনলি আমি জনা মতে থাকে আৰু গোটেইকেইটা পাব প্ৰক্ৰিয়া যদি পঢ়িবলৈ ইচ্ছা কৰে ক্লাছ টেনততো ভাল পাৰ্চেণ্টেজ লাগিব তাৰপিছত আপুনি ছায়েন্স ষ্ট্ৰীম ল'ব লাগিব তো ছায়েন্স ষ্ট্ৰীমত লৈ পিনে ভাল যেতিয়া পাৰ্চেণ্টেজ হ'ব মিনিমাম ক্ৰাইটেৰিয়া 60% আছে জেনেৰেলৰ কাৰণে আৰু বাকী আছে এনেকুৱা তো সেইখিনি ক্ৰাইটেৰিয়া ফুলফিল কৰাৰ পিছত আপুনি এণ্ট্ৰেঞ্চ দিব লাগিব এণ্ট্ৰেঞ্চটো কি হয় কমন এণ্ট্ৰেঞ্চ হয় গোটেই অল ইণ্ডিয়াত সেইটো হ'ল নীট নীটৰ পৰা নীট বাছনি পৰীক্ষা হয় তাৰপৰাই সেইটো মাৰ্কছৰ ভিত্তিতে এই চাৰিওটা মেডিকেল ছায়েন্সৰ ব্ৰাঞ্চত আপুনি এডমিশ্যন ল'ব পাৰে হায়েষ্ট টপ ৰেংক পোৱাবিলাক এম বি বি এছ প্ৰিফাৰ কৰে তাৰপিছত ডেণ্টেল প্ৰিফাৰ কৰে পিছত আয়ুৰ্বেদিক প্ৰিফাৰ কৰে তাৰপিছত হোমিঅ'পেথিক কৰে তো এইটোৰ ভিতৰতে এইটোৰ বিষয়েও ডিটেইল ভিডিঅ' আগলৈকে বনাম তো ভিডিঅ'টো লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে সকলোৰ লগত শ্বেয়াৰ কৰিব বাই বাই